মোদীৰ গৃহ ৰাজ্যত ৰাহুল গান্ধীৰ বাহনত আক্ৰমণ শুদ্ধ ৰাহুলৰ মতে এয়াই বিজেপি আৰ এছ এছৰ ৰাজনীতিৰ ধৰণ মোদীজী আৰু বিজেপি আৰ এছ এছ কা ৰাজনীতি কা তৰিকা হয় আৰু কি কৈ সকতে শুকুৰবাৰে গুজৰাটৰ বানসকণ্ঠত বান পৰিস্থিতিৰ বুজ লবলৈ গৈ একাংশ বিজেপি কৰ্মীৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছিল কংগ্ৰেছৰ উপসভাপতি ৰাহুল গান্ধী ৰাহুলৰ বাহনলৈ লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰাৰ ফলত ভাগি পৰে বাহনৰ খিৰিকীৰ আইনা আহত হয় তেওঁৰ এজন নিৰাপত্তাৰক্ষী কিন্তু এইটো ৰাহুল গান্ধীৰ ওপৰত আক্ৰমণ নহয় এইটো কংগ্ৰেছৰ ওপৰত আক্ৰমণ ৰাহুল গান্ধীক আক্ৰমণৰ প্ৰতিবাদত দেশজুৰি কংগ্ৰেছ কৰ্মীৰ উত্তাল প্ৰতিবাদ তৰুণ গগৈৰ নেতৃত্বত ৰাজীৱ ভৱনৰ সন্মুখত কংগ্ৰেছৰ বিক্ষোভ গগৈৰ মতে দেশত এতিয়া অঘোষিত জৰুৰী অৱস্থা চলিছে আনডিক্লেয়াৰ্ড এমাৰজেঞ্চি ডিক্লেয়াৰ কৰা হৈছে সকলো আজি নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰিছে বাক স্বাধীনতাই নহয় আজি আমি শাৰীৰিকভাৱেও তেওঁলোকে আজি আক্ৰমণ কৰিবলৈ প্ৰচেষ্টা চলাইছে এয়া বিজেপিৰ একনায়কত্ববাদী ফেচিষ্ট চৰিত্ৰ এনেধৰণৰ গণতন্ত্ৰৰ কণ্ঠ ৰুদ্ধ কৰিব খোজা এই কাৰ্যকলাপ অনাগত দিনবিলাকত সক্ৰিয়ভাৱে ইয়াক আমি প্ৰতিহত কৰিম দেশৰ বিভিন্ন প্ৰান্তৰ লগতে নগাঁৱত শুকুৰবাৰে নিশাই প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ নেতৃত্বত প্ৰতিবাদী সমদল উলিয়ালে কংগ্ৰেছৰ নেতা কৰ্মীসকলে শনিবাৰে পুৱা লক্ষীমপুৰৰ ৰাজীৱ ভৱনৰ সন্মুখত উত্তাল প্ৰতিবাদ জোনাই দৈনিক বজাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ প্ৰতিকৃতিৰা ৰাহুল গান্ধীৰ ওপৰত কংগ্ৰেছ কৰ্মীৰ ওপৰত আক্ৰমণ কৰা লোকসকলক অতি শীঘ্ৰে তদন্ত কৰি পেলাই উলিয়া উল্লেখ্য যে গুজৰাটত ৰাহুল গান্ধীৰ ওপৰত বিজেপি কৰ্মীৰ আক্ৰমণক লৈ ৰাজনৈতিক মহলতো সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ শুকুৰবাৰে একাংশ বিজেপি কৰ্মীয়ে কলা পতাকা প্ৰদৰ্শন কৰি বাহনলৈ শিলগুটি নিক্ষেপ কৰাত গাড়ী ৰখাই নামি গ'ল কংগ্ৰেছৰ উপসভাপতিজন কিন্তু ৰাহুল গান্ধী গাড়ীৰ পৰা নামি অহাৰ লগে লগে পলাই পত্ৰং দিলে বিজেপি কৰ্মীসকলে ব্যুৰ' ৰিপৰ্ট DY 365